हेलो बंधुकल आमी আজি আনবক্সিং করিম ডিশ টিভি নিউ সেটটপ বক্স ডিশ এনএক্সটি সেটটপ বক্স ডিজিটাল টু দ্য ওয়ার্ল্ড অফ ডিজিটাল এন্টারটেইনমেন্টস আৰু এটো ডিশ টিভি এনএক্সটি সেটটপ বক্স হয় মই আনিলো ডিশ টিভিৰ পৰা অৰ্ডাৰ কৰি এটো মোৰ পৰিছে 1450 টকা যদি লয় আপোনালোকে 1450 টকাত আপোনালোকে নিউ কানেকশন পাব আপোনালোকে অনলাইন বুকিং কৰিব বা ফ্লিপকাৰ্টৰ পৰা বুকিং কৰে বা ডিশ টিভি ওয়েবসাইটৰ পৰা বুকিং কৰে আপোনালোকে মাত্ৰ 1450 টকাত এটা ডিশ টিভি নিউ কানেকশন পাই যাব তাতে আপুনি পাব এক মাহ ফ্ৰী পাব এটো ডিশ টিভি ইউজাৰ মেনুৱেল তো নালাগে এটো আপোনাৰ অডিও ভিডিও কেবল এটো ডিশ টিভি রিমোট এটো ভাল রিমোট হয় অরিজিনাল রিমোট হয় এটো সাইলক ডিশ টিভি টু রিমোট এটো ডিশ টিভিৰ অরিজিনাল রিমোট হয় আৰু এটো ডিশ টিভি এডাপ্টাৰ এটো সাইলক ডিশ টিভি বুলি হেতে আছে ডিশ টিভি টু এটো ডিশ টিভি এডাপ্টাৰ আৰু এটো হল ডিশ টিভি সেটটপ বক্স এটো হল ডিশ টিভি নিউ এনএক্সটি সেটটপ বক্স হয় এটো হয় MP4 বক্স এটো যদি লয় আপোনালোকে মাত্ৰ 1450 টকা ডিশ টিভি অল সেট পাই যাব আপোনালোকে যদি বুকিং কৰে ডিশ টিভি ওয়েবসাইটৰ পৰা বুকিং কৰিব তো মই আপোনালোকৰ ডেসক্ৰিপশনত মই লিংকটো দি দিম তাৰ পৰা আপোনালোকে বুকিং কৰি কেনে আপোনাৰ ঘৰত লগাব পাৰিব ডিশ টিভি নিউ কানেকশন আপোনালোকৰ হেতে এক মাহ পুৰা ফ্ৰী পাব অল চেনেল ফ্ৰী মানে আপোনালোকৰ অসমীয়া হিন্দী সব চেনেল ফ্ৰী পাব এটো ডিশ টিভি নিউ কানেকশন যদি লয় 1450 টকা